ক্যান্সার রোগৰ চিকিৎসাত ব্যৱহাৰ হ'ব ভাৰতীয় মছলা। ক্যান্সার রোগৰ চিকিৎসাত ব্যৱহাৰ হ'ব ভাৰতীয় মছলা, এই কথা সদৰি কৰিছে চেন্নাইস্থিত ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানৰ বিজ্ঞানীসকলে। তেওঁলোকে ভাৰতীয় মছলাক লৈ কৰা গৱেষণাৰ পেটেণ্ট লাভ কৰিছে। IIT মাদ্ৰাজৰ বিজ্ঞানীসকলে কৰা দাবী অনুসৰি ভাৰতীয় মছলাৰ পৰা ক্যান্সার ৰোগৰ ঔষধ প্ৰস্তুত কৰিব পাৰি। এই বিষয়ে আজি প্ৰকাশ কৰি কোৱা হৈছে যে এই ঔষধৰ 2028ৰ পৰা মানুহক লৈ পৰীক্ষা আৰম্ভ কৰা হ'ব। প্ৰতিষ্ঠানটোৰ গৱেষকসকলে এই বুলি দাবী কৰে যে ভাৰতীয় মছলাই হাওঁফাওঁ কেঞ্চাৰ কোষ, স্তন কেঞ্চাৰ কোষ, কলন কেঞ্চাৰ কোষ, চাৰ্ভাইকেল কেঞ্চাৰ কোষ, মুখত হোৱা কেঞ্চাৰ কোষ, থাইৰয়ড কেঞ্চাৰ কোষত কেঞ্চাৰ প্ৰতিৰোধী কাৰ্য চলাই থকা দেখিবলৈ পোৱা গৈছে। এই মছলাসমূহে স্বাভাৱিক কোষসমূহক নিৰাপদে ৰাখে। গৱেষকসকলে বৰ্তমান এই ঔষধত হোৱা ব্যয় তথা সুৰক্ষাৰ দিশত সন্মুখীন হোৱা প্ৰত্যাহ্বানসমূহৰ বিষয়ে অধ্যয়ন কৰি আছে। তেওঁলোকে প্ৰকাশ কৰা অনুসৰি ভাৰতীয় মছলাৰ পৰা তৈয়াৰ কৰা ঔষধৰ জন্তুক লৈ পৰীক্ষা কৰা হৈ গৈছে। এই গৱেষণাৰ কাম আগবাঢ়ে ইনফোচিছৰ সহযোগী প্ৰতিষ্ঠাপক গোপাল কৃষ্ণনে আগবঢ়োৱা পুঁজিৰ জৰিয়তে। IIT মাদ্ৰাজৰ মুখ্য বৈজ্ঞানিক বিষয়া জয়েশ নিৰ্মলাই কয়, কেইবাটাও অধ্যয়নত এইবুলি দাবী কৰা হৈছে যে ইয়াৰ জৰিয়তে সাধাৰণ কেঞ্চাৰ ৰোগ ঠিক কৰিব পৰা যায়, কিন্তু কিমান পৰিমাণৰ খাব লাগে সেইটো পৰীক্ষাৰ পাছতহে সঠিকভাৱে জানিব পৰা যাব। তেওঁ কয়, বৰ্তমান কেঞ্চাৰ ৰোগৰ চিকিৎসাৰ ভালেমান পাৰ্শ্বক্ৰিয়া আছে, কিন্তু আমাৰ লক্ষ্য হ'ল কম খৰচী আৰু কম পাৰ্শ্বক্ৰিয়া হোৱা চিকিৎসা তৈয়াৰ কৰা। আমাৰ দেশত বিশ্বৰ ভিতৰতে সৰ্বাধিক মছলা উৎপাদন কৰা হয়। আমাৰ দেশত কম খৰচতে মছলা প্ৰস্তুত কৰা হয়। আমি এই ঔষধসমূহ বেজীৰ পৰিৱৰ্তে মুখেৰে সেৱন কৰিব পৰাটো বিচাৰিছোঁ। প্ৰতিষ্ঠানটোৰ কেমিকেল ইঞ্জিনিয়াৰিং বিভাগৰ অধ্যাপক আৰ নাগাৰ্জুনে কয়, কেঞ্চাৰৰ ঔষধ মলিকিউলাৰ লেভেলত ষ্টেবিলিটি আটাইতকৈ গুৰুত্বপূৰ্ণ। আমি গৱেষণাগাৰত ষ্টেবিল প্ৰডাক্ট প্ৰস্তুত কৰিছোঁ। জন্তুক লৈ কৰা পৰীক্ষাত ইতিবাচক ফল পোৱাৰ পাছত এতিয়া আমি মানুহক লৈ এই পৰীক্ষা কৰিম। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।